চলি আছে সুনীল গগৈ কাণ্ডৰ তদন্ত। ঢকুয়াখানাৰ সুনীল গগৈ কাণ্ডক লৈ আৰক্ষীৰ ক্ষিপ্ৰ তদন্ত আৰু আজি পুৱা 10 বজাত পুনৰ আৰক্ষী থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভতিজাকক। আজিও থানাত হাজিৰ হ'ব লাগিব সুনীল গগৈৰ পত্নী পুষ্পা গগৈ, পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈ। বুধবাৰে 9 ঘণ্টীয়া জেৰাৰ অন্তত ঢকুৱাখানা আৰক্ষীয়ে জামিনত যাবলৈ দিয়ে সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভতিজাকক। বুধবাৰে পুৱা 10 বজাৰ পৰা আৰক্ষীয়ে পৃথকে পৃথকে জেৰা কৰিছিল তিনিওকে। জেৰাত আৰক্ষীয়ে লাভ কৰিছে কেতবোৰ নতুন তথ্য। জেৰাৰ সময়তে আৰক্ষীয়ে সুনীলৰ পুত্ৰ সৌৰভ গগৈক লৈ অভিযান চলাই সুনীল গগৈৰ ঘৰত, ঘৰৰ চৌহদত থকা শ্ৰমিকৰ কোঠাটোত অভিযান চলাই আৰক্ষীয়ে। সুনীলৰ ভাতৃৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে। অভিযান কালত আৰক্ষীয়ে পেন ড্ৰাইভৰ লগতে জব্দ কৰে ভোটাৰ ID, বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি। 9 ঘণ্টা ধৰি জেৰা চলোৱা হৈছিল কালিৰ দিনটোত সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভতিজাকক। জামিনত যাবলৈ দিয়া হয় ঘৰলৈ আৰু তাৰ পিছতে ঢকুৱাখানা আৰক্ষীৰ এটা দল উপস্থিত হয় সুনীল গগৈৰ বাসগৃহত। তন্ন তন্নকৈ অভিযান চলাই বিভিন্ন তথ্য সংগ্ৰহ কৰিছে। শ্ৰমিকৰ কোঠাটো অভিযান চলাইছে আৰক্ষীৰ দলটোৱে আৰু এই অভিযান কালত বেংক পাছবুক, ভোটাৰ ID-কে ধৰি বিভিন্ন নথি পত্ৰ জব্দ কৰিছে আৰক্ষীৰ দলটোৱে। ইতিমধ্যে জামিনবিহীন কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰা হৈছে সুনীল গগৈ আৰু পৰিয়ালৰ বিৰুদ্ধে। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হ'ব পাৰে। আজি 10 বজাত পুনৰ হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে পত্নী, পুত্ৰ আৰু ভতিজাকক। কিন্তু সুনীল গগৈ নিখোজ হোৱাৰ আঁৰত কি কথা আছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। কিন্তু লখিমপুৰৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজনে সদৰি কৰা অনুসৰি জীৱন বীমাৰ ধনৰ বাবেই বলিৰ পথা সজালে নেকি জাহাংগীৰ হুছেইনক, সেই সন্দেহ প্ৰকাশ কৰিছে লখিমপুৰ আৰক্ষীয়ে। জীৱন বীমাৰ ধনৰ নামত এই নাটক কৰিয়া হ'ল নেকি হত্যাৰ, এনেধৰণৰ প্ৰশ্ন এই মুহূৰ্তত অব্যাহত আছে। এই ধৰণৰ চৰ্চা অব্যাহত আছে আৰু জোৰদাৰ গতিত অভিযান চলাই আছে, তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। দীপাংকৰ, কালি আৰক্ষীৰ এটা দল বাসগৃহত উপস্থিত হৈ বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিছে অভিযানত। আজি পুনৰ 10 বজাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে। ক'ত গ'ল সুনীল গগৈ এই মুহূৰ্তত, সেয়া হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন। নিশ্চয় আমি জয়ন্ত জৰে যোৱাকালি যদি লক্ষ্য কৰিছিলে, ৰাতিপুৱা 10 বজাত ঢকুৱাখানা আৰক্ষী থানাত আহি উপস্থিত হৈছিল পৰিয়ালবৰ্গ। আৰু তাৰপিছত যেতিয়া সন্ধিয়া ন ঘণ্টাৰ জেৰাৰ পিছত সন্ধিয়া 7 বজাত যেতিয়া পৰিয়ালৰ লোকক যাবলৈ দিয়া হৈছিল, তেতিয়া তেওঁলোকক আমি প্ৰশ্ন কৰিছিলোঁ। কিন্তু ৰাতিপুৱাৰ থানাত যেতিয়া প্ৰৱেশ কৰিছিলে, তেতিয়া তেওঁলোকৰ যিটো স্থিতি আছিলে, তেতিয়া আৰু প্ৰস্থানৰ সময়ত কিন্তু তেওঁলোকৰ সেই একেই ধৰণৰ কিন্তু স্থিতি আমি দেখিবলৈ পোৱা নাই। অৰ্থাৎ কিছু মানসিকভাৱে বা তেওঁলোকৰ মুখমণ্ডলত যিটো এটা চাপৰ হেঁচা আমি দেখিবলৈ পাইছিলোঁ। গতিকে আজিও ঠিক তেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজেৰে তেওঁলোকে থানাত ঠিক 10 বজাত আহি উপস্থিত হ'ব। আৰু আজি 21 নম্বৰ দিন, অৰ্থাৎ সুনীল গগৈ ক'ত বা সুনীল গগৈ বৰ্তমান ক'ত আত্মগোপন কৰিছে, তেওঁক কোনোবা হত্যা কৰা হৈছে, আটাইবোৰ দিশ যদি আজি আৰক্ষীয়ে এটা নতুন গতিৰে তেওঁলোকে তদন্ত আৰম্ভ কৰে, তেতিয়াহ'লে এটা নিশ্চয় চলুচনৰ দিশে আটাইবোৰ বিষয় আজি এক প্ৰকাৰ যোৱাৰ এটা চান্স এটা আমি দেখিবলৈ সক্ষম হ'ম। কিন্তু তাতকৈ ডাঙৰ কথা যে গুৱাহাটীত বৰ্তমান লখিমপুৰৰ SP গৰাকী বাহৰ পাতিছে, এটা ডাঙৰ কথা এই মুহূৰ্তত। কাৰণ যি ধৰণৰ এই সমগ্ৰ ঘটনাক লৈ এটা ৰিভিউত গৈ উপস্থিত হৈছে লখিমপুৰ আৰক্ষী, আৰু সেইগৰাকী অপৰ্ণা নটৰাজনে যোৱাকালি লখিমপুৰলৈ ৰাওনা হৈছিল, আৰু গুৱাহাটীলৈ ৰাওনা হৈছিল লখিমপুৰৰ পৰা, আৰু গৈ তেওঁ DGPক নিশা সাক্ষাৎ কৰা বুলি আমি এটা খবৰ লাভ কৰিছো। গতিকে DGPয়ে কি ধৰণে গোটেই বিষয়টোক গ্ৰহণ কৰিছে বা SP গৰাকীক কি হিচাপে নিৰ্দেশ প্ৰদান কৰিছে, সেই বিষয়টোক আজি এক প্ৰকাৰ স্বতঃস্ফূৰ্তভাৱে এটা যে প্ৰভাৱ যে লখিমপুৰত পৰিব, ঢকুৱাখানা আৰক্ষী থানাত যে ইয়াৰ এটা প্ৰভাৱ পৰিব, এয়া এক প্ৰকাৰ স্পষ্টভাৱে এখন ছবি দেখিবলৈ সক্ষম হ'ম। জয়ন্ত হয়, ধন্যবাদ জনাইছোঁ দীপাংকৰ। আজি আপুনি উল্লেখ কৰিছে অপৰ্ণা নটৰাজন গুৱাহাটীলৈ আহি আছে DGPক সাক্ষাৎ কৰাৰ পাছত এই তদন্ত প্ৰক্ৰিয়াই আৰু কেনেধৰণৰ গতি লাভ কৰে সেয়া হ'ব লক্ষণীয়। কিন্তু আজি পুৱা 10 বজাত পুনৰ হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে। হয়তো আজি যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভতিজাক। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ গুৱাহাটীত লখিমপুৰৰ SP অপৰ্ণা নটৰাজন ঢকুৱাখানা কাণ্ডৰ ৰিভিউ লৈ গুৱাহাটীত উপস্থিত হৈছে SP গৰাকী। বুধবাৰে DGP GP সিঙক সাক্ষাৎ কৰিব।
সাক্ষাৎ করে লক্ষিমপুরের আরক্ষী অধীক্ষকগী সমগ্র ঘটনার উপর আরক্ষী সঞ্চালক প্রধানগী আলোচনা করে অপর্ণা নটরাজনে ঘনে ঘনে সলনি হয়েছে ঢকুয়াখানা কাণ্ডর পাক। পুনৰ জনাইছো, এসপি অপর্ণা নটরাজনে সাক্ষাৎ করে গুয়াহাটীত ডিজিপি জিপি সিংক সমগ্র ঘটনার উপর আরক্ষী সঞ্চালক প্রধানগীরে আলোচনা করে ঘনে ঘনে এনেদরে সলনি হয়েছে ঢকুয়াখানা কাণ্ডর পাক আর কি ধরনের তথ্য লাভ করা হয়েছে, এই ঘটনাত কি ক্লু লাভ করা হয়েছে, ইয়ার কেনেকা ধরনের সম্ভাবনীয়তা আছে, সকল কথা আরক্ষী সঞ্চালক প্রধানের সঙ্গে আলোচনা করেছে লক্ষিমপুরের আরক্ষী অধীক্ষক অপর্ণা নটরাজনে।